গুড আফটাৰনুন, এতিয়া আমাৰ স্কুলৰ ব্ৰেক টাইম চলিছে। চ' আজি আমি এটা কি নতুন কি শিকিম, নতুন খেল শিকিম ন, নতুন এটা গেম শিকিম। গেমটোৰ নাম কি, কোন কোন ল'ৰা ছোৱালীকেইটা কোৱা, গেমটোৰ নাম কি কি ৰেচ কৈছিলোঁ মই, ইংলিছত পঢ়োঁতে পাইছিলা যে ৰিলে ৰেচ। ত' গেমটোৰ নিয়ম হ'ল তোমালোকক কি দিয়া হ'ব, এটা এটাকৈ ষ্টিক দিয়া হ'ব, লাঠি এইটো ষ্টিক দিয়া হ'ব। তাৰপিছত কি হ'ব, তোমালোকক এটা এটাকৈ কি দিয়া হৈছে, ষ্টিক, ৰিলে নহয়, খেলটোৰ নাম ৰিলে ৰেচ হা। তাৰপিছত তোমালোকে তিনিটা আছা ছাপ'জ, তো তুমি বেলেগ টীমৰ। মই ইন জেনেৰেল বুজাই দিছোঁ। তাৰপিছত তোমালোকৰ পাৰ্টনাৰ্ছ ক'ত আছে, টীম মেম্বাৰ তাতে আছে, সেইখিনিত আছে, আৰু লাষ্টত আছে। চ' প্ৰথম যিজনে যাব তোমাৰ পাৰ্টনাৰ, তুমি যে ষ্টিকডাল লৈ দৌৰিবা, এইখিনি দৌৰি কাক দিবা তুমি, তোমাৰ গ্ৰুপৰ মেম্বাৰ কোন, পল্লৱী, তুমি ষ্টিকটো লৈ কাক দিবা দৌৰি গৈ, পল্লৱী, তুমি এই লাঠিটো ষ্টিকটো পোৱাৰ পিছত কাক দিবা, উষা, অ'কে উষা মানে উষাক দিব। তাৰপিছত উষা ষ্টিকটো পোৱাৰ পিছত কাক দিবা, লাঠিটো পোৱাৰ পিছত কাক দিবা, আছে, অ'কে শেফালী, অ'কে। তাৰপিছত শেফালী কি হ'ব লাষ্টত, এই লাঠিটো লৈ ষ্টিকটো লৈ দৌৰি আহি এক ৰাউণ্ড মাৰিব লাগিব, মুখ ক্ৰছ কৰিলে হ'ল, এই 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 আঁচডাল মানে, ঠিক আছে, অঁ একজন একজনকে নহয় মানে, দীপজ্যোতি না, দীপজ্যোতি গায়ত্ৰী, তিনি মানে চেষ্টা কৰিবা কোনে আগত দৌৰি যায়। চাপ'জ তুমি যদি আগত ষ্টিকডাল লৈ যদি সোনকালে পল্লৱীক দিয়া, পল্লৱীয়ে তেতিয়া একদম সোনকালে স্পীডত গৈ টীম মেম্বাৰক দিব, হয় নে নহয়? আৰু ডালিমি চেষ্টা কৰিবা মানে প্ৰতিটো মানে প্ৰত্যেকটো ৰাউণ্ডত মানে প্ৰত্যেকজনী হেৰি আৰু প্ৰত্যেকজন প্লেয়াৰে ট্ৰাই কৰিব লাগিব, চেষ্টা কৰিব লাগিব নিজে যেন আগত গৈ পায়। চাপ'জ তুমি যদি লেটকৈ গৈ, তোমাৰ টীম মেম্বাৰ কোন, গৌৰী, তুমি যদি দেৰিকৈ গৈ গৌৰীক দিয়া, গৌৰীতো দেৰি হ'ব সেইখিনিলৈকে গৈ পাওঁতে, তো লাষ্টত দেৰি হ'ব না নহ'ব, হ'ব, তো কি কৰিবা, চেষ্টা কৰিবা যাতে বহুত একদম পুইতকৈ আহি যোৱা, হয় নে নহয়? চাম আজি কিমান দৌৰা, 1, 2, 3 কম, ৰাইট, হোৱা নাই, অ'কে গেমটো বুজি পাইছা, বুজি পাইছা, ৰেডি, তোমাৰ দেখেন আজি, হে আজি দেখেন, পাছত শিকিবি, তোমাৰ প্ৰথমত কিন্তু নাদৌৰাবি দে, প্ৰথমত অমনে থাকিবি, ঠিক আছে, ফাৰ্ষ্টত এনেকৈ থাকিবা, যেতিয়া ষ্টিকটো লৈ দিব, চাপ'জ এই ডালিমীয়ে ষ্টিকটো লৈ দিছে, ডালিমি পল্লৱীয়ে সেইটো কাঢ়ি ল'ব নোৱাৰিবা, তোমাৰ সেই গায়ত্ৰীয়ে দিলেহে তুমি ল'ব পাৰিবা, বুজিছা? এইটো আমি আগতে স্কুলত খেলিছিলোঁ, মই মানে হেৰিও কি বুলি কয় নৱোদয় স্কুলত থাকোঁতে খেলিছিলোঁ যেতিয়া, তেতিয়া হেৰিও পাইছিলোঁ মানে, আমি 400 মিটাৰ ৰিলে, হয় না, মানে 100 মিটাৰকৈ থাকে, কিন্তু ফিল্ডখন সৰু কাৰণে হৈ যাব আৰু, জাষ্ট নিয়মটো শিকিব লাগে খেলৰ, বাকী তুমি ডাঙৰ ফিল্ডতো খেলিব পাৰিবা, সৰু ফিল্ডতো খেলিব পাৰিবা। চ' ৰেডি, ৰেডি হয়নে নহয়, ৰেডি, অ'কে ৰ'বা ভিডিঅ'টো অফ কৰোঁ, 1, 2, 3, আই আই ঐফালে ঐফালে দি, হ্যাঁ দৌৰা দৌৰা পল্লৱী, দৌৰা লগে লগে দৌৰা, অঁ তহঁতে থাক হৈছে, এক ৰাউণ্ড মাৰ, এক ৰাউণ্ড মাৰ, পূৰা এক ৰাউণ্ড মাৰ, এক ৰাউণ্ড মাৰ, দে দৌৰা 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 দৌৰা, ৰখিছ কিয়, দৌৰা দৌৰা দৌৰা, দীপাংকৰ দৌৰা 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 দৌৰা, পাৰ হৈছে পাৰ হৈছে।